हिर बाहिर खोर हुआना खुरे रे दी हेलो एतिया राति आसमान बाथिले आरो इमाने बरखुन पका दिसे एको हुनिए ना पाए एतिया माने भात बना बले साउ पाक घरले आरो আজি মাংস বনাম তাকে আপোনালোকক দেখাবলৈ ভিডিঅ'টো কৰি লৈছোঁ বনাম পাকঘৰলৈ চাওঁ আৰু আজি আমি বনাম চব্জি জুই আমাৰ এয়া জুই কেৰাহী গৰম হৈ আছে আৰু এইখন আমাৰ বনালে নতুনকৈ এখন মেয়াম আৰু এইবিলাক পিঁয়াজ চিয়াজ চব কাটিয়ে থৈছোঁ পিঁয়াজ এইফালে মছলা এইখিনি আদা নহৰু আৰু কেঁচা জলকীয়া পিচি থৈছোঁ তাৰপিছত ইয়াত আছে মাংসখিনি ৰ'ব উলিয়াই লওঁ আৰু এই মাংস মই মেৰিনেট কৰি থৈছোঁ হেৰি পিঁয়াজ মছলা নিমখ হালধি তেল চব মিক্স কৰি থৈছোঁ সেইখিনি এতিয়া মজা আছে বনাম আলু আৰু বিলাহীৰ লগতে বনাম বাৰু এয়া বিলাহী মিক্সাৰত দি থৈছোঁ এতিয়া বনাম জুইত আহক বনাওঁ এয়া মাংসখিনিও দি দিলোঁ ইয়াতে এয়া মাংস দি দিলোঁ জুই হৈছে যে একদম পটাপট সিজি গৈছে আৰু অলপ লাগি লাগি ধুইছে লৰাই দিছোঁ অলপ সিজিবলৈ দিম ঢাকন মাৰি দিওঁ থেংক ইউ মাংস ধুনীয়া হৈ গৈছে এতিয়া আমি ইয়াত আলু দি দিছোঁ এয়া আলু এই আলুখিনি ভণ্টিয়ে দি দিছে বাৰু দেই মই কেমেৰামেন হৈ দিছোঁ আমাৰ বেটীও দি দিছে এইজনী কাম কৰি দিছে দিছে অকণমান আলুখিনি এতিয়া লগাই দিছোঁ দেই ধুনীয়াকৈ সিজি গ'ল এতিয়া এয়া বিলাহী দি দিম মিক্সাৰত পিছিলোঁ বিলাহী দি মিলাই লওঁ অলপ মানে গ্ৰেভি টাইপ বনাম সেইকাৰণে মিক্সাৰত বিলাহীখিনি পিচি ল'লোঁ বিলাহীখিনি অলপ সিজিবলৈ দিম তাৰপিছত ইয়াত গৰম পানী দিম এয়া মাংস ধুনীয়া হৈ গৈছে এতিয়া ইয়াত আমি গৰম পানী দি দিম এই হৈ যাব হৈ যাব হৈ যাব এয়া গৰম পানী দি দিলোঁ একদম ধুনীয়াকৈ উতলিবলৈ দিম মাংসখিনি মানে সেইকাৰণে অলপ সৰহকৈ পানী দিছোঁ কিন্তু পানী একেবাৰে নথওঁ চব্জিখিনি
উতলক এতিয়া তুলি লগেছিনি এয়া সবজি উতলিয়ে গৈছে এতিয়া আমি অকমান গৰম মছলা দিম কিমান ধুনিয়া হৈ গল সবজিখিনি মানে কালৰটো সাফ কিমান ধুনিয়া লাগিছে এয়া গৰম মছলা অলপ দি দিম আৰু সবজি হৈ গল aku mana utol bole di sabzi bhag pani khai agori ho golu aru ya paghor dolao mari lolu ya ta mari lolu aru bhat khatu dekhwa no hol karon alohi ahi gol bhai ji dujon ahile ejone bhat khale ejone sabzi lo gol video tu kora no hole koi muli bhabisilu khua homoy kintu kora no hol aru sabzi khin khabole bahut tasty hoisile bolok karba khudu goi honti khudu goi kenka hol sab khable কুয়া ভন্টি সবজি খাই কেনকা ভাল লাগিলে বহুত মজা লাগিলে আপনা লোকে কুয়া হলে গম পালে যে মো বহুত ভাল লাগিলে জুইত বনোৱা যে আজি বহুত দিন মই খাইছো যে এখানে বল মা মুখ দুই থাক কেনকা ভাল লাগিছে এই কোন অসকে সবজি খিনি খাই বহুত টেস্টি হৈছিল জুইত বনোৱা বহুত দিন মোৰ খাই আছো এতিয়া ভিডিওটো ইমানটা হেক কৰি দিছো বাই বাই গুড নাইট